নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল ছিকিউৰিটি ফ'ৰ্চ অৰ্থাৎ কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বলত খালী হোৱা 540টা এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ অৰ্থাৎ SI ষ্টেনোগ্ৰাফাৰ আৰু হেড কনষ্টেবল পদৰ সম্পৰ্কত। ইতিমধ্যে CISF ৰিক্ৰুটমেণ্ট ঘোষণা কৰিছে। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব সেই সম্পৰ্কে আজি আমি ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ। ইম্পৰ্টেণ্ট ডেটছখিনি চাই লওক। ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 26/9/2022 অৰ্থাৎ অনলাইন আৰম্ভ হ'ব 26 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ব 25/10/2022 অৰ্থাৎ সম্পূৰ্ণ এমাহ দিয়া হৈছে। গতিকে যিসকলে এই পদবিলাকৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে বহুত সময় পাব। নেম অফ দ্য পোষ্ট চাওক, এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ ষ্টেনোগ্ৰাফাৰ, নাম্বাৰ অফ পোষ্ট 122, আনৰিজাৰ্ভৰ বাবে 57, SCৰ বাবে 16, STৰ বাবে 8, OBCৰ বাবে 31, EWSৰ বাবে 10। পে স্কেল চাওক, লেভেল 5 ₹29,200 to 92,300 plus usual allowances as admissible to the central government employees from time to time. নেক্সট আহিলে হেড কনষ্টেবল। হেড কনষ্টেবল মিনিষ্টেৰিয়েলৰ পদ হ'ল 418 আৰু আনৰিজাৰ্ভৰ বাবে 182, SCৰ বাবে 61, STৰ বাবে 29, OBCৰ বাবে 112 আৰু EWSৰ বাবে 34। কনষ্টেবলৰ পে স্কেল চাওক, লেভেল 4 ₹25,500 to 81,100 প্লাছ ইউজুৱেল এলাউন্সেছ as admissible to the central government employees from time to time. Next আহিলে education qualification. The candidates must have intermediate or senior secondary certificate অৰ্থাৎ candidate 12 pass হ'লেই হ'ল। Age limit চাওক, between 18 to 25 years as on closing date for receipt of the online application from 25/10/2022. আবেদনকাৰী বয়স 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব। আবেদনকাৰী 26/10/1997 আগত জন্ম হোৱা হ'ব নালাগিব। আদাৰ ক্ৰাইটেৰিয়াখিনি চাওক, আদাৰ এছেঞ্চিয়েল কোৱালিফিকেশ্যন SI কাৰণে যিখিনি এক্সট্ৰা কোৱালিফিকেশ্যন লাগিব সেইখিনি আপোনালোকে চাই লওক। স্কিল টেষ্ট নৰ্মছ অফ কম্পিউটাৰ, ডিক্টেশ্যন 10 minutes 80 words per। নেক্সট আহিলে ট্ৰেন্সক্ৰিপশ্যন টাইম 50 minutes in English or 65 minutes in Hindi on computer. Other essential qualification SCৰ বাবে চাওক, হেড কনষ্টেবলৰ এক্সট্ৰা যিখিনি কোৱালিফিকেশ্যন লাগিব। স্কিল টেষ্ট নৰ্মছ অন কম্পিউটাৰ, ইংলিছ টাইপিং উইথ মিনিমাম স্পীড অফ 35 WPM অন কম্পিউটাৰ, হিন্দী টাইপিং উইথ মিনিমাম স্পীড অফ 30 WPM অন কম্পিউটাৰ। এইখিনি কম্পিউটাৰৰ যিখিনি স্কিল হয় সেই স্কিলখিনি আপোনালোকে ইয়াত চাই ল'ব। আৰু যদি কাৰোবাৰ এই স্কিলখিনি এতিয়ালৈকে নাই তেতিয়া তেওঁলোকে যিহেতু এমাহ সময় আছে এই এমাহ সময়ত প্ৰেক্টিছো কৰি ল'ব পাৰিব। যিহেতু পৰীক্ষা হোৱালৈকে এমাহতকৈ বেছি সময় থাকিব, গতিকে এইখিনি প্ৰেক্টিছ কৰি ল'লে নিশ্চয় যিখিনি স্কিল আছে সেইখিনি তেওঁলোকৰ বৃদ্ধি হ'ব। নেশ্যনেলিটি চাওক, কেণ্ডিডেটছ মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া। নেক্সট আহিলে এপ্লিকেশ্যন ফিজ আদাৰ্ছ ₹100, SC ST এণ্ড ফিমেলৰ বাবে নাই। পে'মেণ্ট মোড হ'ব নেট বেংকিং, ক্ৰেডিট অৰ ডেবিট অৰ ৰুপে কাৰ্ডছ এটচেট্ৰা। হাউ টু এপ্লাই ফৰ CISF ৰিক্ৰুটমেণ্ট। CISF ৰিক্ৰুটমেণ্টৰ কাৰণে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, আপোনালোকে প্ৰথমে অফিচিয়েল ৱেবছাইটত যাব লাগিব। অফিচিয়েল ৱেবছাইটত গৈ স্ক্ৰল ডাউন, গো টু ইম্পৰ্টেণ্ট ৱেব লিংক ছেকশ্যন যাব, ক্লিক অন অনলাইন এপ্লিকেশ্যন ফৰ্ম লিংক। এ নিউ ৱেব পেজ উইল বি অ'পেন এণ্ড ৰেজিষ্টাৰ ইউৰ ছেল্ফ। এগেইন ক্লিক অন অনলাইন এপ্লিকেশ্যন ফৰ্ম এণ্ড লগ ইন। এণ্টাৰ অল ইউৰ পাৰ্চনেল এণ্ড এডুকেশ্যনেল ডিটেইলছ এজ ৰিকুৱাৰ্ড। যিখিনি আপোনালোকৰ ব্যক্তিগত তথ্য আছে, শিক্ষাগত অৰ্হতা আছে সেইখিনি আপোনালোকে ফিল আপ কৰিব। লগতে আপলোড ইউৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ এণ্ড আদাৰ ৰিকুৱাৰ্ড। এট দ্য এণ্ড পে দ্য এপ্লিকেশ্যন ফিজ এজ পাৰ ইউৰ কেটেগৰী এণ্ড ক্লিক অন ছাবমিট বটন। আৰু ডোণ্ট ফৰগেট টু টেক এ প্ৰিণ্ট অফ ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট কৰিবলৈ নাপাহৰিব। এই পদসমূহৰ বাবে আপোনালোকৰ ছিলেকশ্যন কেনেকৈ হ'ব চাওক। প্ৰথমতে আপোনালোকৰ যিহেতু স্কিল বেছ টেষ্ট হ'ব সেই কথাটো ইতিমধ্যে মই কৈছোঁৱেই, আৰু তাৰ কম্পিউটাৰ বেছ টেষ্ট হ'ব, আপোনালোকৰ ৰিটুন এক্সাম হ'ব, লগতে ফিজিকেল টেষ্ট হ'ব। এতিয়া ৰিটুন এক্সামিনেশ্যনত আপোনালোকৰ বিষয়বিলাক কি হ'ব পাৰে চাওক। পাৰ্ট 8 থাকিব জেনেৰেল ইণ্টেলিজেঞ্চ। জেনেৰেল ইণ্টেলিজেঞ্চত নাম্বাৰ অফ কুৱেশ্যন থাকিব 25, মেক্সিমাম মাৰ্কছ থাকিব 25।
পাৰ্ট বিত হ'ব ছাবজেক্ট জেনেৰেল নলেজত নাম্বাৰ অফ কুৱেশ্যন 25, মেক্সিমাম মাৰ্কছ থাকিব 25। পাৰ্ট চিত এৰিথমেটিক থাকিব 25 আৰু মেক্সিমাম মাৰ্কছ 25। পাৰ্ট ডিত জেনেৰেল ইংলিছৰ হিন্দী, যিসকলে ইংলিছ দিব তেওঁলোকে ইংলিছ, হিন্দী দিয়াখিনি হিন্দী প্ৰশ্ন থাকিব। নাম্বাৰ অফ কুৱেশ্যন 25, মেক্সিমাম মাৰ্কছ 25। অল টোটেল ডিউৰেশ্যন টাইম চাওক 120 মিনিটছ, অৰ্থাৎ আপোনালোকৰ 2 ঘণ্টীয়া এইটো পৰীক্ষা হ'ব। টোটেল মাৰ্কছ হ'বগৈ 100। হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কুৱেশ্যন হ'ব, গতিকে ছাত্ৰ ছাত্ৰীসকলে যিসকল ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ তেওঁলোকে সকলোৱে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। এতিয়া ইয়াত যিখিনি কুৱেশ্যন আহিব সেই কুৱেশ্যনবিলাক সকলোৱে কি হৈছে অবজেক্টিভ টাইপৰ কুৱেশ্যন হয়, মানে মাল্টিপুল চইচ হয়, গতিকে বিশেষ চিন্তা কৰিবলগীয়া কথা নাই। আৰু লগত এটা গুৰুত্বপূৰ্ণ ভাল খবৰ, সেইটো হ'ল কি নিগেটিভ মাৰ্কিং নাথাকে। এক্সামিনেশ্যনৰ ডেট CISFৰ ৱেবছাইটত ঘোষণা কৰা হ'ব। CISFৰ ৱেবছাইটটো হ'ল www.CISFRECTT.in। এই ৱেবছাইটত গৈ আপোনালোকে সকলোখিনি তথ্য চাব পাৰে। ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম, লগতে ডেছক্ৰিপশ্যন বক্সত যিখন অফিচিয়েল নটিফিকেশ্যন সেইখনো দিম, গতিকে আপোনালোকে পূৰ্ণ তথ্যখিনি নটিফিকেশ্যনত গৈ পঢ়ি ল'ব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।